ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে, কাৰণ আপোনালোকে যদি চৰকাৰী তলত এপ্লাই কৰিছিল আৰু প্ৰথম কিস্তি হওক, আপোনালোকে দ্বিতীয় কিস্তিটো হওক যদি পোৱা নাই, তেন্তে আপোনালোকে এটা ফাইনেলি নতুন আপডেট আছে, মানে নতুন এখন লিষ্ট পাব্লিছ হৈছে। সেই লিষ্টখনত আপোনাৰ নাম মানে নামটো নাপাব, আপোনাৰ মানে পঞ্চায়তৰ পৰা কিমানখন ভেৰিফাই হৈছে, সেই ভেৰিফাই অনুযায়ী আপুনি আপোনাৰ পঞ্চায়তকে কেনেকৈ নামখন চেক কৰিব পাৰিব। আজিৰ ভিডিঅ'টো তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ সৰু এটা ৰিকুৱেষ্ট, আপুনি যদি এই চেনেলত প্ৰথমবাৰ আহিছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে বেলেগনটো প্ৰেছ কৰিব। যি হওক, আপোনালোকে প্ৰথমে তাৰপিছত আপোনালোকে স্বচ্ছ ভাৰত মিছনৰ এই অফিচিয়েল পৰ্টেললৈ আহিব লাগিব। এই অফিচিয়েল পৰ্টেললৈ আহি পেলাই আপোনালোকৰ ডিছক্ৰিপশ্যনত যোনটো প্ৰথম লিংক দিয়া আছে, আপোনালোকে সেই লিংকত ক্লিক কৰি এই অফিচিয়েল পৰ্টেললৈ আহিব পাৰিব। তাৰপিছত তলে স্ক্ৰল কৰি গৈ আপোনালোকে এটা মিছ বুলি অপশ্যন আছে, এই ফোনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকৈ কেইবাখনো অপশ্যন পাব, আপোনালোকে তললৈ জাষ্ট স্ক্ৰল কৰি দিব। স্ক্ৰল কৰি গৈ আপোনালোকে ইয়াত এটা অপশ্যন পাব MR14 ফিজিকেল এণ্ড ফাইনেন্সিয়েল প্ৰগ্ৰেছ অফ নিউ IHSL ইন SBM পাছ 2, এই অপশ্যনটোত ক্লিক কৰি দিব। এই ফোনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে অলপ সময় ৱেইট কৰিব, এনেকৈ আপোনালোকে ইয়াত অলপ সময় ৱেইট কৰিব। তাৰপিছত আপোনালোকে ইয়াত আপোনাৰ ষ্টেটটো পাই যাব, আমাৰ আসামটো চাৰি নম্বৰ আছে, আসামটো ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেটটো ছিলেক্ট কৰাৰ পিছত আপোনালোকে ডিষ্ট্ৰিক্টখন ইয়াৰ পৰা চাই ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টখন কৰাৰ পিছত আপোনালোকে অলপ সময় ৱেইট কৰিব। তাৰপিছত আপোনালোকৰ আহি যাব আপোনালোকৰ ব্লক নেম, আপোনালোকে ইয়াত যদি ব্লেককৈ চাব পাইছে, এই ব্লেকসমূহত এতিয়াও টকাসমূহ দিয়া হোৱা নাই, কোনো ধৰণৰ ইয়াত মানে আপডেট অহা নাই। যোনখিনি আপোনালোকে ব্লু ব্লু চাব পাইছে, সেইকেইটাই আপোনালোকে মানে এতিয়া টকাটো দি আছে, আপডেটসমূহ আহি আছে, আপোনালোকে যোনটো হয় সেইটোত ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ যেনেকুৱা ব্লেক যাৰ যাৰ আছে, তেওঁলোকে কিন্তু এতিয়া টকাটো নাপাব। আৰু তাৰপিছত আপোনালোকে গাঁও পঞ্চায়তৰ নাম আহি যাব, আপোনালোকে ইয়াত চাব পাৰে, গাঁও পঞ্চায়তৰ নামসমূহ পূৰা পাই যাব, আপোনালোকে ইয়াত সকলোৰে পাই যাব। তাৰপিছত আপোনালোকে যোনটো হয় তাৰ ওপৰত জাষ্ট টেপ কৰি দিব, টেপ কৰিলে আপোনাৰ অ'পেন হ'ব, আপোনাৰ ছেলেক্ট হ'ব মানে। তাৰপিছত আপোনাৰ এই ৰাইট চাইডলৈ স্ক্ৰল কৰি আহিব, আপোনালোকে ইয়াত স্ক্ৰল কৰি আপোনালোকে ইয়াত এটা অপশ্যন চাব পাব। আপোনালোকে ইয়াত চাব পাৰে যে ইয়াত ফিজিকেল ৰিপৰ্ট, আপোনালোকে ইয়াত যে নম্বৰকেইটা চাব পাৰিছে, আপোনাৰ এৰিয়াৰ পৰা মানে আপোনাৰ পঞ্চায়তৰ পৰা কেইটা ভেৰিফাই হৈছে টয়লেট, আপোনালোকে ইয়াত চাব পাৰে। আপোনালোকে ইয়াত যে নম্বৰকেইটা দিয়া আছে, আপোনালোকে এইটো মানে টয়লেটৰ কিমানখিনি টয়লেট ভেৰিফাই হৈছে, এতিয়া আপুনি ক'ব যে লিষ্টখনত নাম কেনেকৈ চেক কৰিম, লিষ্টখনত নাম কেনেকৈ চেক কৰিব, আপোনাৰ পঞ্চায়ত বা আপোনাৰ গাঁৱৰ প্ৰেচিডেণ্টৰ তাত আপুনি নামখিনি গৈ চেক কৰিব লাগিব। যদি আপোনাৰ মানে আপোনাৰ পঞ্চায়তখন যদি এই লিষ্টত আছে আৰু আপোনাৰ পঞ্চায়ত যদি এনেকুৱা নম্বৰসমূহ আহি আছে, তেন্তে আপোনাৰ পঞ্চায়তত বা আপোনাৰ প্ৰেচিডেণ্টত গৈ আপোনাৰ নামটো চেক কৰি ল'ব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম থাকে নিশ্চয় কমেণ্ট কৰি জনাব, আৰু টয়লেট ৰিলেটেড কিবা প্ৰশ্ন থাকিলে আপুনি নিশ্চয় কমেণ্ট কৰিব। আৰু আপোনালোকে যদি এতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, পুনৰ এটা লগ পোৱা নতুন ভিডিঅ'তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।